আমা কি দেখিছো ঘৰৰ লৰা ঘৰলে আহুতে হাঁহি বহে লাগে কান্দিছে কিয় আকো তইটো বুজিবি সপা এয়া আনন্দৰ চকুলো বাধ্যত পৰিয়ে হওক বা ইচ্ছাকৃতভাৱেই হওক ঋতিকাই মুঠতে বেয়া কাম কৰিছে ইমান দিনে কুবুদ্ধি দি তুমি ঋতিৰ মূৰটো খালা তাইক নতুন ঘৰৰ সপোন দেখুৱাই তুমি শহুৰেকৰ ঘৰখনৰ পৰা তাইক আঁতৰ কৰা তুমি বহুত প্ৰেমৰ খুৰিয়ে ভাল মোক খুৰিয়ে চলে যাওক অনুৰাগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 মিনিটত